এতিয়া মানে লাহে লাহে একদম বৰষুণ ষ্টাৰ্ট হৈ গেল, গতিকে জলদি জলদি যাব লাগে। ইয়াতে ৰখি যে কি সৰ্বা নাখব, পুৰা দাউৰাক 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 পটাপট যাব লাগে। এই বন্ধু জাগা চাক, এই জাগা চাক, বাপৰে বাপ কি মস্তি জাগা ভাই। কিন্তু এলে ৰাস্তাটো অলপমান মানে সৰু, মানে সৰু ৰাস্তাত আপোনাৰ কি হ'ব, মানে ডাঙৰ গাড়ী লৈ আহিলোঁ না, এনেই এল্ট' চেল্ট' হ'লে কথা নাছিল, কিন্তু মই যোনখন এখন গাড়ী চলাই আছোঁ বৰ্তমান, এখন আপোনাৰ স্কৰপিঅ'। তো কি হ'ব, ইমান ডাঙৰ ৰাস্তাত তাৰমানে এই দুখন গাড়ী যেতিয়া তাৰমানে ক্ৰছ কৰিব লগা হ'ব, এই দেখিছিলে এখন গাড়ী আহিছে, এই এনেকৈ ক্ৰছ কৰিব লগা হ'লে তাৰমানে অলপমান প্ৰব্লেম দে। এনেই টেনশ্যন নাই, বিন্দাচ যাই থাকিব বাৰু। আৰু এই বন্ধু, আমি তাৰমানে এনেকৈ আহি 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 এই জেগাটুকুৰত তাৰমানে অলপমান টাইমৰ কাৰণে ৰৈ দিলোঁ, কাৰণ কি এই জেগাখিনি চাকে মানে এনেই মস্তি লাগছি না জেগাখিনি, কি কম আৰু, কিবা গোটাই জানো দাৰ্জিলিং ছুইজাৰলেণ্ডত দি আছোঁ, সেনে এন লাগি গৈছে। চাকচোন আপোনালোকে কি পাৰফেক্ট জেগা, আৰু আমি আহ গাড়ীখন চাই লওক একবাৰ, দেখি দিছোঁ আপোনালোকক স্কৰপিঅ'। আৰু বন্ধু একদম ফাইনেলি তাৰমানে আমি আহি আহি পাই গেলোঁ, এই দেখিছি না এইটো হ'ল আপোনাৰ পাৰ্কিং পইণ্ট। এই পাৰ্কিঙত এতিয়া গাড়ীখন আমি তাৰমানে পাৰ্কিং কৰি থ'ব লাগিব। এই জেগা এভেলেবল, বহুত জেগা একদম, তাৰমানে যিমান মানুহ হয় চবে তাৰমানে ইয়াতে গাড়ীখন তাৰমানে পাৰ্কিং কৰি থ'ব। আৰু এই ৰাস্তাটো দেখিছি না, এই ৰাস্তাটোৱেদি তাৰমানে মেইন ভিউ পইণ্টত গেলি যাব পাৰি, চাই থাকক। আৰু এখেনটি ইয়াত জেগা ছিলেকশ্যন কৰি পেলাই গাড়ীখন একদম ৰাখি দিলোঁ, পুৰা পাৰফেক্ট হৈছে না জেগাখিনি, পাৰফেক্ট একদম, টেনশ্যন নাই। বন্ধু ৱেলকাম টু মাই ইউটিউব চেনেল ভুৱাতি ব্লগছ। আজি মানে মই বেলেগ আকুই নকওঁ আপোনালোকক, কেৱল আপোনালোকে জাগা চাক, জাগা কেনাই জাগাত আহিছোঁ পিছত কৈ আছোঁ আপোনালোকক, মই ক'ত আহিছোঁ কেৱল জাগা চাক। মেক চাক, সেইগুলাখান সব বগা বগা দেখিছি না, সব মেক, সব মেক চাৰিওফালে, মানে মোৰ ক'বাৰ আৰু ভাষা নাই বন্ধু, কেৱল আপোনালোকে চাক মই ধুনীয়াকৈ দেখি আছোঁ, আজি আৰু মুখেদি একো নাপাওঁ, কেৱল দেখি আম আপোনালোক। আৰু এবাগে গোটাই কিবা একেলগে তলত দেখি নামি যোৱা চিৰি বনাই থৈ দিছি দেখোন, কি হৰ বা চিৰি এক এতিয়া, আহকচোন বন্ধু চাই আহো এবাগেও কি বিয়া আছে আগত দেখিন না কি। আৰু এভাগে নামি আহি আহি কি দেখা পালোঁ চাই লওক আপোনালোকে, অহ মাই ডগছ, কিছু ভিউ আৰু কিছু ভিউ, কিছু ভিউ, অ' চ' নাইচ, চ' বিউটিফুল, অ' বন্ধু চাক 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 আৰু চাক, কি মজা নেচাৰেল প্লেচ, মানে একদম ফ্ৰেছ অক্সিজেন। ৰাস্তা আকৌ দেখা নাপাওঁ গেল, অনলি মেঘৰ মাজত সোমাই আছো চাক, কোহাই যাওঁ এতিয়া ৰাস্তা বিচাৰি বনাই ৰাস্তা, কেনে কাৰবাৰ, কিছু মজা লাগছি দিয়ক। তো এই ঠাইটোত আপোনালোকে আহক যদি শ্বিলং আহে, লাইটুম বুলি কয় ঠাইটো, কিছু নেচাৰেল প্লেচ আৰু বুজাবাৰ ভাষা নাই, তাৰমানে একদম ওচৰৰ মানুহটোও দেখা নাপায়, ইমানে তাৰমানে একদম ফগ হৈ গৈছে চাৰিওফালে। বাপরে বাপ বন্ধু, মই মানে একদম পুরা পারফেক্ট টাইমত জায়গাখানি চাই ললো দক, চাক হঠাৎ একদম ফগ হয়ে গেল, অলপ আগত গেলে একই নাছিল, এটা আপনার চারিওফালে ফগে ফগ চাই লোক, মানে পুরো একদম মেঘর মাজত আর আচরিত, তার মানে কিন্তু অলপমান দেরিকে আর ক্লিয়ারও হয়ে যাবো পারে, একো ঠিক নাই, মানে হঠাৎ আই যায় আর হঠাৎ ক্লিন হয়ে যায়, বতাহতো যদি আই যায় নয় পুরা লগে ক্লিন হয়ে যাব গোটাইবিলাক। তো এতিয়া মানে লাহে লাহে একদম বরষুণ স্টার্ট হয়ে গেল, গতিকে জলদি জলদি যাব লাগে, ইয়াতে রখি যে ক্লি সর্বনা হব, পুরা দাউরাক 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 পটাপট যাব লাগে, তাপাম বরষুণ আইব, বরষুণ দিলে সর্বনা। তো চাক অলপ আগত মানে রাস্তাটো কিমান ক্লিয়ার আছিল, মই এই রাস্তাটোই দি গেছিলো, ওইটা চাক আকো দেখা নাপাওয়া হয়ে গেল, বাপরে বাপ আচরিত লাগছি দক।
তেতিয়া মানে মই হঠাৎ আহি গেলোঁ, মানে শ্বিলং আহিলোঁ কিবা এটা কামত, তাৰপিছত যাই একজন মানুহে ক'লাক যে ইয়াতে লাইটুম বুলি এটা ধুনীয়া ঠাই আছে, চাই বেবাৰে যাই কিনে, এই সেইকাৰণে আহি গেলোঁ বোলে চাই আহো। কিন্তু আকলাই শুনা সিমান এটা মানে ভাল লগা নাই, সেইকাৰণে লগত কোনোবা এটা লৈ আহিলি মানে ভিডিঅ' চিডিঅ' বনাই ভাল লাগে। তো আজিৰ এইটোৱেই সৰু ভিডিঅ' আছিল এটা, ইয়াৰে পাছত মই আৰু আহিম শ্বিলং, শ্বিলং যাম, ডাউকি যাম, চেৰাপুঞ্জী যাম, চব একদম ধুনীয়াকৈ আপোনালোকক দেখুৱাৰ কাৰণে চেষ্টা কৰিম। তো আজি যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক এটা কৰি দিয়ক আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰক। তো বাই বাই বন্ধু।